ଜୟ ଜଗନ୍ନାଥ ସିଂବାବୁ ଓଡ଼ିଆ ୟୁକ୍ସନ୍ ଚ୍ୟାନେଲକୁ ଆପଣଙ୍କୁ ସ୍ୱାଗତ ଆଜି ଆମେ ଏହି ଭିଡ଼ିଓରେ ଆଲୋଚନା କରିବା ଚତୁର୍ଥ ଶ୍ରେଣୀର ଗ୍ରୀଷ୍ମ ଅବକାଶକାଳୀନ ଗୃହ କାର୍ଯ୍ୟରେ ଯେଉଁ ପ୍ରଶ୍ନପତ୍ର ଗୁଡ଼ିକ ରହିଛି ସେହି ପ୍ରଶ୍ନପତ୍ରର ସମସ୍ତ ଉତ୍ତର ଗୁଡ଼ିକ ଏହି ଭିଡ଼ିଓ ମାଧ୍ୟମରେ ଆଲୋଚନା କରିବା ଚତୁର୍ଥ ଶ୍ରେଣୀର ଗ୍ରୀଷ୍ମ ଅବକାଶକାଳୀନ ଗୃହ କାର୍ଯ୍ୟ ନିମନ୍ତେ ଯେଉଁ ଭାଷା ଇଂରାଜୀ ଗଣିତ ଏବଂ ପରିବେଶ ପାଠ ପାଇଁ ଯେଉଁ ଗୃହ କାର୍ଯ୍ୟ ରହିଛି ସେ ପରିବେଶ ପାଠ ଗଣିତ ଇଂରାଜୀ ଏବଂ ଭାଷାରେ ଯେଉଁ ପ୍ରଶ୍ନ ଗୁଡ଼ିକ ରହିଛି ସେହି ପ୍ରଶ୍ନର ସମସ୍ତ ଉତ୍ତର ଗୁଡ଼ିକ ଏହି ଭିଡ଼ିଓ ମାଧ୍ୟମରେ ଆଲୋଚନା କରିବା ଠିକ୍ ଅଛି ତ ପ୍ରଥମେ ଦେଖିବା ଭାଷା ବିଷୟରେ ଯେଉଁ କୋଶ୍ଚନ ଦୁଇଟି ରହିଛି ଭାଷା ବିଷୟରେ ଭାଷା ବିଷୟରେ ଦୁଇଟି କୋଶ୍ଚିନ୍ ରହିଛି ନିଜ ମନରୁ ଭଲ ଲାଗୁଥିବା ଯେକୌଣସି ଗପ କବିତା କିମ୍ବା ଅନୁଚ୍ଛେଦ ଦେଖିବା ପାଇଁ କୁହାଯାଇଛି ଦୁଇ ନମ୍ବର କୋଶ୍ଚିନ୍ଟି ହେଉଛି କୋଡ଼ିଏଟି ଶବ୍ଦକୁ ନେଇ शब्द शृखला व्वचेन मध्यम लिखे गोटेटी शब्द को नहीं ठीक अच्छे मुझे प्रथम क्वेश्चन गुड़ पढ़ी देा थे आंसर मुझे बते ठीक अच्छे शब्द श्रृंखला केमती बन जमी देखिए गोटे शब्द होगी गध गध गधर शेष अक्षर कौन ध धरे आय अक्षर आरंभ हम कौन ध रिकर शेष अक्षर कौन र रोटे अक्षर যদি দাব বা আও গোটেই শব্দ বনাই থ ৰ থৈ গ'ল তাক গোল বলাইদা এইটো যেমি দিয়া হেৰি সেই ভাড়া শব্দ যেনটে কৰি দিব কিন্তু আগতে ৱাৰচেন যে গাৰ টিকি ৱাৰচেন কৰিব গধ হ'ল গধ তাক গাৰ টিকি পকেব সেইটি ক' হু ন ধৰে নহকিনা ধা ধি এই ভা শব্দৰে আৰম্ভ হ'লে সেইটো চলিব ঠিক আছে কিন্তু যিহেতু আমি গোল কৰি কিনে কৰোঁ যি অক্ষৰ শেষ হ'ব সেই অক্ষৰ হি আৰ কৰিব দৰকাৰ ঠিক আছে ৱাৰচেন পাই ইংৰাজীৰ কোৱশ্চন ৰট দ্য নেম অফ চেভেন ডেজ অফ এ ৱিক সপ্তাহৰ সাতটি বাৰৰ না লেখাপৰাই কোৱা হ'ব ছণ্ডে মণ্ডে তাৰপৰা দুই নম্বৰ কোচ্চনটি হ'ব এনি টেন ৱাৰ্ডছ ইউ লাইক পচন্দ কৰাৰ দশটি শব্দ লেখাপৰাই কোৱা হ'ল তাৰপৰা তিনি নম্বৰ কোচ্চনটি হ'ল ৰাইট দা কাউণ্ট নম্বৰ ৱান টু টেন ইন ৱাৰ্ড অৰ্থাৎ ওৱান ৰুটেন কু আমি কম কৰিব অক্ষৰ লেখা কোৱা যদি লেখা হৈছি ওৱান ৱান ৰু ৱ এনি

ଦଶ ଶହ ହଜାର ଠିକ୍ ଅଛି ସ୍ଥାନୀୟମାନଙ୍କ ଚାର୍ଟର ଦର୍ଶାଇବା ପାଇଁ ହେଲେ ସଂଖ୍ୟାଟିର ପ୍ରଥମ ଘରଟି ହେଉଛି କ'ଣ ଡାହାଣାରୁ ବାକୁ ଠିକ ବାମକୁ ଠିକ୍ ଅଛି ପ୍ରଥମ ଘରଟି ହେଉଛି ଏକ ତା'ପରେ ହେଉଛି ଦଶ ତା'ପରେ ଶହ ଏଇ ପ୍ରଥମ ଯେଉଁ ଛଅଟି ଅଛି ତାକୁ ଏକ ଘରେ ଲେଖିଦେବା ତା'ପରେ ତିନିଟେ ଯେଉଁ ଦଶ ଘର ଅଛି ତାକୁ ଦଶ ଘରେ ଲେଖିଦେବା ତା'ପରେ ଶହ ଟେ ଅଛି ଏ ଯେଉଁ ଛଅଟା ଅଛି ଶହ ଘର ତାକୁ ଶହ ଘରେ ଲେଖିଦେବା ଏଇଭଳିଆ ଭାବରେ ସ୍ଥାନୀୟମାନଙ୍କ ଚାର୍ଟର ଦର୍ଶାଇବା ଠିକ୍ ଅଛି ତା'ପରେ କହୁଛି ତୁମେ ଦୁଇ ନମ୍ବର କୋଶ୍ଚନଟେ କହୁଛି ଦୁଇରୁ দশ কোলন খন্দা লেখি অভ্যাস কৰিব মানে দুই চৰি কেতি দশ পৰ্যন্ত পণিকা লেখিব দশক পৰ্যন্ত পণিকা লেখি অভ্যাস কৰো ঠিক আছে তাৰপৰা হ'ল কাগজ ভাঙি অধা বা চৌঠ দৰ্শাইবে অধা কেমি হু এক ভক্ত দুইটাক অধা কওঁ আমি এক অধা হ'ব এক ভক্ত দুইটাক কেমি দৰ্শাই চিত্ৰ মাধ্যমেৰে সব গোটেই কাগজকু সমান দুই ভাগ কৰি দবা এপটু হও কি

ତ ଆରମ୍ଭ କରିବା ପ୍ରଥମ କୋଶ୍ଚିନ୍ ଆନ୍ସର ଗୁଡ଼ିକ ପ୍ରଥମଟି ଯେଉଁ ରହିଛି ଭାଷାର ଭାଷାର ଆନ୍ସରଟା ଆରମ୍ଭ କରିବା ଏକ ନମ୍ବର କୋଶ୍ଚିନ୍ଟି କ'ଣ ଅଛି ନିଜ ମନରୁ ଭଲ ଲାଗୁଥିବା ଯେକୌଣସି ଗପ କିମ୍ବା କବିତା କିମ୍ବା ଅନୁଚ୍ଛେଦ ଲେଖିବେ ମୁଁ ଏଠି ମୁଁ ଗପଟେ ନେଇଛି ଠିକ୍ ଅଛି ଏଇ ଗପଟିକୁ ଲେଖିଦେବେ ଗପଟିର ନାଁ ହେଉଛି ଛୋଟକୁ ନମଣ ହୀନ ବା ମୂଷା ଓ ସିଂହ ଯେକୌଣସି ଟପିକ୍ ଦେଇପାରିବ ନା ଗପଟର ନାଁ ଠିକ୍ ଅଛି ଏଠି ନାଁଟା ଦିଆଯାଇଛି ଛଟକୁ ନମଣ ହୀନ যিয়ে যেতিয়া ছট হলে হীন অসহায় মনেকৈ ঠিক নুহে ঠে কব তাৰ ঠাৰু কিছুবি শিখিব কাহাৰ আকাৰকু নুহে বৰং তাৰ বিচাৰ বুদ্ধি কুবেচনা কৰি তাক তৌলা দৰকাৰ বনৰ ৰাজা সিংহ সাহসী বলু তাক সমস্তে মানে ভয় বি কৰমৰে ঘুঙুৰি মাৰি থাকে মূষা ছুঁৱা বুলুবুলু সিংহ উপক চঢ়ি গল তাৰ পিঠিৰে নাচিলা কুদিলা মন খুচিৰে খেলিলা সিংহৰ নিদন চাওঁ কিনা ভাঙি গ'ল সেই ৰাগৰে কুহি আখি তৰাটি কৈলা কিৰে তু তোৰ এতে সাহস মই পিঠিটাক ক' খে পঢ়িবা ভাবিলো আজি তোৰ নিস্তাৰ নাই তই জলখি কৰি দিবি ঠিক আছে এই যি গপটা মই নিচিনা লেখিদেৱি দেখিকি না ঠিক আছে আঢ়োনে আগু পজ কৰি পঢ়ি দেবাবে লিখিদেৱ খাত ঠিক আছে যি কবি গৈ লেখা কোৱা হ'ল এই গপটি কু সম্পূৰ্ণ লিখি দে ঠিক আছে তাৰপৰা নেক্সট কোচ্চন কু যা দম্বৰ কোচ্চন টি থাকে যুড়ি শব্দ কুই ৱাৰ্ড চেন লেখা কোৱা হেৰিছিল ৰবৰ ৰবৰ কণ হৈ গল ৰথ তাৰপৰা কান তগৰ ঠিক আছে তাৰপৰা এই টগৰটাক এই আউথেৰে লখি দিছে কাই জাগা হ'ব নে সেই আউৰে লেখিছো এটা কওলৰ লিখিব নেকি ঠিক আছে টগৰৰৰ শেষ ক্ষ ৰ আৰম্ভ কৰি দি ৰত তাপরে ততলা জমি ছক ছক কু আছে আপনি লিখবে না দুইথর লেখবেন ঠিক আছে ককর শেষের কে হয়ে যমার তাপরে রবি রবি মনে কর সূর্য বিয়োগ তাপরে গগন তাপরে নয়ন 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 পরে কে হল নয়ন পরে নর নর পরে জনম জনম পরে মকর ঠিক আছে ঠিক আছে এইভাবে ভাবে ওয়ার্ড চ্যান্টুক

नंबर क्वेश्चन राइट द काउंटिंग नंबर टू टेन इन अक्षर लिखा कहुता वन ओ एन टू टी डब्ल्यू थ्री टी एच आर डबल फोर एपो यू आर फाइव एपआई सिक्स एस आई एक्स सेवेन एसईन एट इ आई जे एट्टी नाइन टेन ठीक अच्छे आम गणित क्वेश्चन को गणितर एक नंबर क्वेश्चन टेको दस टीन अंक विशिष्ट संख्या लेखि

এক দশ শহার ঘর নেই প্রথম আমি সবুজের সংখ্যা কমিটি গণু ডাণর বাঁ কু এক দশ শহ ঠিক আছে সেই দৃষ্টি রণ করা দুইশর প্রথম শূন্যটি হচ্ছে এক ঘরে এক তাপরে দশ ঘর তাপরে দুইটা হচ্ছে শহ ঘরে ঠিক আছে এইভড়িয়া সবগুলা দেখি দেখি লেখিনেবে আনসারটে ঠিক আছে ইয়ে লা আমার গণিতর কোশ্চান আনসার গণিতর দুই নম্বর কোণ ছু দশক পর্যন্ত পণিকা লেখা কুয়া এটি লিখিদি ছশক পর্যন্ত পণিকা দেখি দেখি লিখিনে ঠিক আছে দুই নম্বর কোয়েশানের আনসার গণিতর তিন নম্বর অধা কুয়া অধা মানে এক ভক্ত লেখা হয়েছে সেমি অধা বা এক ভক্ত দুই যেকোন গোটি সম্পূর্ণ কু দুই ভাবে ঠিক আছে হয়ে অধা বা চৌঠ ঠিক আছে তাপরে সরি ତାପରେ ଥିଲା ତେଣୁ ଗଣିତର କୋଶ୍ଚନଟି କାଗଜ ଭାଙ୍ଗି ବିଭିନ୍ନ ଭଗ୍ନ ସଂଖ୍ୟାକୁ ଅଧା ବା ଚଉଠ ଦର୍ଶାଇବା ଅଧା ମାନେ ଏକ ଭକ୍ତ ଦୁଇ ଠିକ୍ ଅଛି ଯେକୌଣସି ଗୋଟିଏ ସମ୍ପୂର୍ଣ୍ଣ କାଗଜକୁ ସମାନ ଭାବରେ ଥରେ ଭାଙ୍ଗିବା ଥରେ ଭାଙ୍ଗିଦେଲେ ଅଧା ହେଇଯିବ ଠିକ୍ ଅଛି ଯେମିତି ଦର୍ଶା ହେଇଛି ସେମିତି ଲେଖିଦେବେ ତା'ପରେ ହେଉଛି ଚଉଠ ଚଉଠ ହେଉଛି କହିଲି କ'ଣ ଏକ ଭକ୍ତ କ ଚାର ଯେକୌଣସି ଗୋଟିଏ ସମ୍ପୂର୍ଣ୍ଣ କାଗଜକୁ ସମାନ ଭାବେ ଦୁଇଥର ଭାଙ୍ଗିବା ସମାନ ଭାବେ ଦୁଇଥର ଭାଙ୍ଗିଦେଲେ କ'ଣ ହେଇଯିବ

ପରାଗିଣୁ ରହିଥାଏ ଫୁଲ ଗୁଡ଼ିକ ବିଭିନ୍ନ ରଙ୍ଗବେରଙ୍ଗର ହୋଇଥାଏ ଫୁଲ ବିଷୟରେ ଦୁଇଟି ବାକ୍ୟ ହେଇଗଲା ତା'ପରେ ହେଉଛି ଫଳ କେତେ ଗଛର ଫଳ ଗୁଡ଼ିକ ଆମେ ଖାଇଥାଉ ଫଳର ମଞ୍ଜିରୁ ନୂତନ ଗଛର ସୃଷ୍ଟି ହୁଏ ଠିକ୍ ଅଛି ତାପରେ ହେଉଛି ପତ୍ର ପତ୍ର ବାୟୁମଣ୍ଡଳରୁ ଅଙ୍ଗରା କମ୍ଳ ଗ୍ରହଣ କରିଥାଏ ପତ୍ର ଉଦ୍ଭିଦ ପାଇଁ ଖାଦ୍ୟ ଖାଦ୍ୟ ପ୍ରସ୍ତୁତ କରେ ତାପରେ ହେଉଛି କାଣ୍ଡ କାଣ୍ଡ ମାଧ୍ୟମରେ ପତ୍ର ଉଦ୍ଭିଦର ବିଭିନ୍ନ ଅଂଶକୁ ଖାଦ୍ୟ ଯୋଗାଏ କାଣ୍ଡ ଦ୍ୱାରା ଗଛଟି মজবুত হে তাপরে হচ্ছে চের চের মাটি জল ও খনিজ লবণ গ্রহণ করে থাকে চের মাটি জাবুড়ি ধরি থাকে এই এটা আমার কোণ পরেশ পাঠ এক ঠিক আছে তাপরে যেকোন দুইটি অনুষ্ঠান বিষয়ে দশটি ধাড়ি লেখা কুয়া প্রথমটা হচ্ছে ডাক্তারখানা ডাক্তারখানা হোচি এক গুরুত্বপূর্ণ স্থান ডাক্তারখানার ডাক্তার নর্স আদি অ অসুস্থ লোক মানে চিকিৎসা ডাক্তৰখানা যাওঁ ডাক্তৰ মানে ৰোগী মানুহ চিকিৎসা কৰী মানুহ নিৰাকৰণ কৰি ঔষধ দিয়া যায় ডাক্তৰখান স্বিপৰ মানে কাম কৰীপৰ মানে ডাক্তৰখানা চফাচুতৰা ৰখৰখানা হ'ব দ্বিতীয় ভগৱানৰ ঘৰ ডাক্তৰখানে সমস্ত ৰোগীক নিৰাময় যোগে বিনা মূল্যৰে ঔষধ প্ৰদান কৰা যায় ডাক্তৰখানা বিভিন্ন প্ৰকাৰ ৰোগী চিকিৎসা উপকৰণমান ৰচি ঠিক আছে এইটাইছিল ডাক্তৰখানা বিষয়ে দশটি বা্য তাৰপৰা হ'ব ডাকঘৰ ডাকঘৰ হ'ব লোকে যোগাযোগ কৰিবাৰ একম ডাকঘৰে পোষ্টমাষ্টৰ ডাকবা কিৰাণী লোক কিৰাণী লোকপাই কাম কৰ উঠাণ উঠাই কাম কৰা যায় ডাকঘৰে পোষ্ট কাৰ লফাফা আদি মিলে ডাকঘৰৰ আৱশ্যকতা প্ৰত্যেক গ্ৰামৰে বহুত অধিক দূৰৰে ৰো থোৱা নিজ লোক পত্ৰ আদান প্ৰদান কৰিব ডাকঘৰ একম ডাকৰা মনি অৰ্ডাৰ মা কৰা যায় ডাকবা গাঁও গাঁও বুল চিঠি বটন্ত ডাক জৰিয়ৰে যে কোনো কাৰ্য খুব সহজেৰে হৈ থাকে ডাক জৰিয়তে যে কোনো ব্যক্তি ঠিকনা আমি সহজে ঠাব কৰি পাৰচু এই ডাকঘৰৰ দশটি বাক্য ঠিক আছে থেংক ইউ ধন্যবাদ ভিডিঅ'টো ভাল লাগিছিলে লাইক কৰোঁ চেয়াৰ কৰোঁ